Namaskar. Naam Ritul Chetia. Ghor Rongia. Forever Living Product or logot sari bochor dhori moi jorito hoi asu aru marketing plan onujayi moi senior manager. Jibonot jothesto khuk dukhor majot bibhinno hongramor majot ajir pora sari bochor agot forever ok pao aru aji forever ot ahi pele khub anondot atmohora hoi asu khub excited hoi asu hei karone apnalokok utkhahito koribo bisaru apnalokok utkhahito hoi thokato bisaru kiyono aji apnalok iyat bohise hokolure bibhinno dhoronor somossa thakibo pare karobar shastor somossa thakibo pare karobar toka poisar somossa thakibo pare ultimate ji somossai na thakok amar jibonot ami hokolobor ei je aji bohisu iyat ekokrito hoisu atai bure ei 3 ghonta somoy karjokhusi ji hobo amar ei karjokhusir joriyote aji amar prottekore jibonor poriborton hua eta pothot ami hongjojon hoisu atai bure hoyne na hoy baro to apunalokor bortoman নিজৰ জীৱনক লৈ কাৰোবাৰ কিবা কিবি সমস্যা থাকিব পাৰে বৰ্তমান সময়খিনিত সমস্যাবিলাক আঁতৰাই পেলে আজি অকমান আনন্দ কৰক ৰেডি আছে হসাই ৰেডি আছে কেনেকৈ আনন্দ কৰিব এবাৰ দেখাই দিওকচোন ৱাও ৱাও বুলি কলো যদিও ইমান খুজ হোৱা নাই কিন্তু হেল্লো অকমান আনন্দত যে আছে আমাৰ পুৰণি মানুহখিনিৰ কি হল একো আনন্দ উপভোগ কৰাটো যেটো বিচাৰিছো আসলে উপভোগ যেটো আমাৰ নতুন ব্যক্তিয়ে কৰিব লাগে হেতু দেখা নাই ৰেডি আছে দেখাই দিওক আপোনালোকৰ একবাৰ এক্সাইটমেণ্ট হেল্লো জোৰদাৰ আছে পুৰি হ'ব লাগে এবাৰ যেটো প্ৰিভিয়াস কাম আছিল মোৰ নাটক সিনেমাৰ লগত জড়িত হৈ আছিল বহুত সপোন আছিল বহুত আশা আছিল নিজৰ সপোন ৰখিছিল সিনেমা কৰি পেলে নাটক কৰি ৰিপৰ্টিং লাইনত থাকিল কিন্তু মই যেটো বিচাৰিছিলোঁ হেয়া মই আচলতে সেইটো ঠাইত মই পোৱা নাছিলোঁ বা পাম বুলি মই আশা কৰা নাছিলোঁ সেয়েহে হঠাৎ ফৰিবাৰ লিভিং প্ৰডাক্টত পাওঁ আৰু এই প্ৰডাক্টৰ এই ফৰিবাৰ লিভিং প্ৰডাক্টে আজি মোক ধুনীয়া কৰি ৰাখিছে আজি মোৰ স্কিন ধুনীয়া হৈছে আজি মই যিটো লৰাই ডেইলি গেছৰ টেবলেট খাই আছিলোঁ ডেইলি হেভিড হৈ গৈছিলে গেছৰ টেবলেট নহ'লে একেবাৰে নহয় যেনেকৈ দাঁত ব্ৰাছ কৰোঁ আমি হেভিড আৰু সেই হেভিডটো মোৰো আছিলে কি হেবিট ডেইলি এটা গেছৰ টেবলেট খাব লাগে য'ত আজি মই ফৰিবাৰ লিভিং প্ৰডাক্টৰ লগত জড়িত হৈ আজি ঔষধৰ পৰা বাচি থাকিব পাৰিছোঁ আজি সুন্দৰ স্বাস্থ্যৰ অধিকাৰী হৈছোঁ আজি ফেমিলি লৈ পেলাই দেশীয় বিদেশীয় ভ্ৰমণ কৰাৰ সুযোগ পাইছোঁ আজি নিজৰ কাৰ নিজৰ চাৰিচকীয়া গাড়ীত ঘূৰি ফুৰাৰ সুযোগ পাইছোঁ এয়া আপোনালোকেও বিচাৰে গতিকে আজি ফৰিবাৰ লিভিং প্ৰডাক্ট এটা এনেকুৱা প্লেটফৰ্ম য'ত সাধাৰণ সাধাৰণ ব্যক্তিবিলাকেও ইয়াতে আচৰিত ধৰণে নিজৰ জীৱনত এটা পৰিক্ৰমা সলনি কৰিবলৈ সক্ষম হৈছে তেনে এজন ব্যক্তি ময়ো আপোনালোকৰ সন্মুখত গতিকে যিয়ে নহওক আশা কৰিম আপোনালোকে আজিৰ অনুষ্ঠানটো সুন্দৰভাৱে উপভোগ কৰিব অকণমান মই লাইটটো দিব কম এইকাৰণে অকণমান লাইট দিব লাইট ফুল লাইট দিব হলৰ লাইট দিব মই ইয়াত দেখিছোঁ যে আমাৰ যিটো ডিচিৰ পাৰ্মিশ্যন আছে আমাৰ যিটো এছ অ পি যে আমি এটা ছিট এৰি পেলাই নেক্সট ছিটত বহিব লাগে কিন্তু ইয়াত পিছফালে যথেষ্ট ব্যক্তিয়ে একেলগে বহা মই মোৰ চকুত পৰিছে অনুগ্ৰহ কৰি আপোনালোকে এখন এটা আসন এৰি পেলাই নেক্সট আসনখনত বহিব তেতিয়া আমি যিটো আমাৰ নিয়ম যিটো নীতি নিয়ম আছে ৰুল আছে আমি এইটো ফ'ল' কৰাৰ নিচিনা হ'ব আৰু ফৰিবাৰ লিভিং প্ৰডাক্টে সুন্দৰভাৱে এইবিলাক নিয়ম নীতি পালন কৰি আহিছে অনুগ্ৰহ কৰি আপোনালোকে নিজৰ আসন ঠিক কৰি লওক আজিৰ অনুষ্ঠানটো এটা বৰ গুৰুত্বপূৰ্ণ অনুষ্ঠান আজি আমাৰ মাজত এনেকুৱা বিভিন্ন ব্যক্তি আছে যিয়ে আমাক আমাৰ জীৱনত আগুৱাই যোৱাৰ কাৰণে বিভিন্ন ধৰণে প্ৰেৰণা যোগাব কিছু বিশিষ্ট ব্যক্তিৰ বহু মূল্যৱান কথা আপোনাৰ কাৰণে বহুত প্ৰয়োজন আছে এইটো আজি আপোনালোকে লৈ ল'ব পাৰিব গতিকে আপোনালোকে নিজৰ নিজৰ আসনত সুন্দৰভাৱে মোবাইল ছাইলেণ্ট কৰি পেলাই বহিব আৰু টিকটৰ লগত এটা আৰু এক্সট্ৰা সৰু কুপন এটা আছে সেইটো খুব ভালকৈ যতন কৰি ৰাখিব কিয়নো সেই কুপনখনৰ এগেইনষ্টে আমি কিছু খোৱা খাদ্যৰ ব্যৱস্থা ৰাখিছোঁ গতিকে কিছু অসুবিধা থাকিব সেই কাৰ্ডখন আমাক প্ৰয়োজন হ'ব যাতে আমি সুন্দৰভাৱে এই গোটেই কাৰ্যসূচীটো আগবঢ়াই লৈ যাব পাৰোঁ তাৰ কাৰণে আপোনালোক সহযোগ কৰিব যে নহওক আচলতে ফৰিবাৰ লিভিং প্ৰডাক্টে 160খন দেশত আজি 43টা বছৰ ধৰি পেলাই অসমৰ বুকুতে নহয় ভাৰতবৰ্ষৰ 160খন দেশৰ মানুহক এনেধৰণে আনন্দত আত্মহৰা হোৱাৰ এটা সুযোগ দিছে আজি আমি এনেধৰণে আনন্দ আত্মহৰা হৈ পেলাই আজি ফৰিবাৰত
বহুত ব্যক্তিয়ে আজি ইয়াত যিবিলাক ব্যক্তি বিছনাত বহি আছিলে বিছনাত শুই আছিলে তেওঁলোকে আজি খোজ কাঢ়িব পৰা হৈছে যিবিলাক ব্যক্তিয়ে ডক্টৰে হাত দাঙি দিছিলে নহ'ব আৰু তেনেকুৱা ব্যক্তি আমাৰ মাজত আছে য'ত তেওঁলোকে আমাৰ পৰিবাৰৰ প্ৰডাক্ট ব্যৱহাৰ কৰি নিজৰ জীৱনত যি ৰোগ যি বেমাৰ আজাৰ তেনেকুৱা বেমাৰৰ পৰা পৰিত্ৰাণ পোৱাৰ সুযোগ পাইছে তো পৰিবাৰে এনেধৰণে আমাৰ জীৱনত টকা পইচাৰ ফলৰ পৰাই হওক স্বাস্থ্যৰ ফলৰ পৰাই হওক সকলো দি পেলাই আনন্দময় জীৱন এটা দি আহিছে গতিকে এই আনন্দময় জীৱন আমি সকলোৱে বিচাৰোঁ হয়নে নহয় বাৰু গতিকে যিয়ে নহওক মই যিহেতু এনেকুৱা এটা মহান অনুষ্ঠান এই অনুষ্ঠানটো আগবঢ়াই লৈ যোৱাৰ আগত আজি ৰাষ্ট্ৰীয় সংগীতেৰে মই আজিৰ কাৰ্যসূচীটো আগবঢ়াই লৈ যাব বিচাৰিছোঁ আপোনালোক এগ্ৰি আছেনে বাৰু লাইট অন থাকিব আৰু আপোনালোকে নিজৰ নিজৰ আসনত দয়া কৰি উঠিব আসনৰ মানে বহাৰ পৰা উঠিব আৰু আমাৰ ৰাষ্ট্ৰীয় সংগীত আমি সকলোৱে গুণগুণাম সকলোৱে গাই যাম জন গণ মন অধিনায়ক জয় হে ভারত ভাগ্য বিধাতা পঞ্জাব সিন্ধ গুজরাত মারাঠা কাবির উত্তর গঙ্গা বিন্ধ হিমাচল যমুনা গঙ্গা উচ্ছল জলধি তরঙ্গা তব শুভ নামে জাগে তব শুভ আশিষ মাগে গাহে তব জয় গাথা জন গণ মঙ্গল দায়ক জয় হে ভারত ভাগ্য বিধাতা জয় হে জয় হে জয় হে জয় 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 হে থ্যাংক ইউ আজি সঁচাকৈ এটা সুন্দৰ সময় সুন্দৰ দিন আমাৰ কাৰণে মই সুন্দৰ বুলি নকওঁ আজি বৰ ভাগ্যৰ দিন বুলি নকওঁ আজি মই কম সৌভাগ্যৰ দিন আজি সৌভাগ্যৰ দিন আজি আমাৰ জীৱনৰ পৰা যি খলাবামা আছে এই খলাবামাবোৰ আঁতৰিব আৰু এইটো প্ৰয়োজন আছে আজি আমাৰ মনে বিভিন্ন ধৰণে বিভিন্ন ধৰণৰ ঘটনা ঘটাই থাকে হয়নে নহয় বাৰু কেতিয়াবা ৰাতিপুৱা উঠিব মন গ'লে উঠিব ইচ্ছা নাযায় আৰু কেতিয়াবা খুব ইচ্ছা কৰিলে নাই মই উঠিমে তো আমি উঠিব পাৰোঁ তো এয়া গোটেই কথাবিলাক মনৰ কাৰণে হৈ আছে গতিকে আজি আমি মনটোক কেনেকৈ আমি কণ্ট্ৰল কৰিম প্ৰেজেণ্ট মাইণ্ডত আমি কেনেকৈ থাকিম আৰু আমাৰ জীৱনত কি কি পদ্ধতি অৱলম্বন কৰিলে আমাৰ প্ৰত্যেকজন মানুহৰ জীৱনত আমাৰ সেই আশা সপোন কল্পনা এই গোটেইবোৰ আমি বাস্তৱ ৰূপ দিব পাৰোঁ কিয় আমি প্ৰত্যেকে পৰিকল্পনা কৰোঁ অহা পাঁচ বছৰত মই আমুক কৰিম তামুক কৰিম কিন্তু আমি যিবিলাক পৰিকল্পনা কৰিছোঁ সেয়া জানো বাস্তৱ হৈছে আপোনাৰ জীৱনত যদি বাস্তৱ হোৱা নাই তেতিয়াহ'লে কি কৰিলে আমি সেই সপোনবোৰ বাস্তৱ কৰিব পাৰিম আমি আমাৰ নিজৰ ল'ৰা ছোৱালীক ভাল এডুকেশ্যন দিব পাৰিম আমি বিচৰা সেই সপোনৰ ঘৰটো কেতিয়া ৰমক জমক কৰি পেলাই আমি শুব পাৰিম বহিব পাৰিম উঠিব পাৰিম কিমান দিন আৰু আমি আশা কৰি থাকিম কেতিয়া আমাৰ বাস্তৱত হ'ব আমি আশা কৰি সময়বোৰ কটামনে আমাক জানো নালাগে আজি সময় বাগৰি আছে সময় গৈ আছে আজি কোনোবাই পাঁচ বছৰ এটা ব্যৱসায়ত লগালে আন এটা ব্যৱসায়ত আৰু পাঁচ বছৰ লগালে দহ বছৰ লগালে এনেকৈ কিমান যে সময় আমাৰ অপচয় হৈ আছে ইটোৰ পিছত সিটো কেৱল আশা কৰি পেলাই আমি চলি আছোঁ অমুক হ'ব তমুক হ'ব কিন্তু আমি জানো সেইটো কৰিব পাৰিছোঁ গতিকে আজি মোৰ বিশ্বাস ফৰএভাৰ লিভিং প্ৰডাক্টে ইয়াক প্ৰমাণ কৰি আজি গোটেই বিশ্বত ৰমক জমক কৰিবলৈ সক্ষম হৈছে আজি এনেকুৱা ফৰএভাৰ লিভিং প্ৰডাক্টত যিবিলাক ব্যক্তিয়ে সাধাৰণ কাম কৰিছিলে একদম সাধাৰণ কোনোবাই কাপোৰ বিক্ৰী কৰিছিলে কোনোবাই কাঠ বিক্ৰী কৰিছিলে কোনোবাই চব্জি বিক্ৰী কৰিছিলে কোনোবাই গাখীৰ বিক্ৰী কৰিছিলে কোনোবাই সাধাৰণ চাকৰি কৰিছিলে
আজি তেনেবোৰ ব্যক্তি উফৰি বা লিভিং প্ৰডাক্টৰ মাধ্যমত তেওঁলোকে তেওঁলোকৰ জীৱনৰ যি আশা কল্পনা জাষ্ট কেইটামান বছৰৰ ভিতৰত পূৰ্ণ কৰিবলৈ সক্ষম হৈছে। আজি সুন্দৰভাৱে অসমৰ বুকুত তেনেকুৱা বহুত উদাহৰণ আছে, সুন্দৰভাৱে লাইফষ্টাইল মেইনটেইন কৰিবলৈ সক্ষম হৈছে। ফৰিভাৰ লিভিং প্ৰডাক্টক যদি আমি এবাৰ সঠিক সিদ্ধান্ত লৈ পেলাই যদি আমি আমাৰ কৰ্মজীৱন আৰম্ভ কৰোঁ, আমাৰ নিজৰ যিজৰ যিবিলাক কাম আছে তাৰ লগত যদি ফৰিভাৰক লগত ল'ব পাৰোঁ, তেতিয়াহ'লে মই গেৰাণ্টি দি ক'ব পাৰোঁ আপুনি অপাৰেশ্যন থিয়েটাৰত পইচা খৰচ কৰিব নালাগে, আপুনি কেতিয়াও পইচাৰ পিছত দৌৰিব নালাগে, আপোনাৰ জীৱনত অভাৱ নামৰ শব্দটো নাইকিয়া হৈ যাব। সেয়াই হৈছে ফৰিভাৰ। তাৰ উদাহৰণ আপোনালোকে ভিডিঅ'ৰ মাধ্যমত দেখিছে, যিসকল ব্যক্তি আগত অকণমান আগত আহিছে আমাৰ ভিডিঅ'ৰ মাধ্যমত দেখিছে যে বিভিন্ন মানুহে আজি ফৰিভাৰ লিভিং প্ৰডাক্টৰ মাধ্যমত কেইবাজনো আমাৰ লিডাৰ আজি আমাৰ মাজত উপস্থিত আছে, যিয়ে নিজৰ গাড়ী লৈ পেলাই ঘূৰি ফুৰিছে, নিজৰ ল'ৰা ছোৱালীক নিজৰ ফেমিলিক টাইম দিবলৈ সক্ষম হৈছে, সুন্দৰ লাইফষ্টাইল ল'বলৈ সক্ষম হৈছে। এয়া জানো আপুনি নিবিচাৰে, জাষ্ট কেইটামান বছৰ, কাৰোবাৰ এবছৰ, কাৰোবাৰ দুবছৰ, কাৰোবাৰ চাৰি বছৰ, কাৰোবাৰ পাঁচ বছৰ, খুব বেছিক বেছি 8-10 বছৰ আমাৰ ফৰিভাৰ লিভিং প্ৰডাক্টত অসমত এনেকুৱা ব্যক্তি আছে। ফৰিভাৰ লিভিং প্ৰডাক্টে এজন সাধাৰণ মানুহক উদ্যোগপতিলৈ ৰূপান্তৰিত কৰি দিব পাৰে, উদ্যোগপতিলৈ। মোৰ লগৰ কেইবাজনো ব্যক্তিয়ে কয় যে ৰিতুল, তুমি একেবাৰে নিউজৰ পৰা আঁতৰি গ'লা, একেবাৰে চিনেমাৰ পৰা নাটকৰ পৰা আঁতৰি গ'লা, কাৰণটো কি, কিয় তুমি একেবাৰে তুমি সেইটো কৰিছা এইটোতো কৰা, বিভিন্ন ধৰণে মোক মটিভেট কৰিবলৈ চেষ্টা কৰে, বিভিন্ন ধৰণৰ মোক মানে সেইটো খবৰ লয়, কিয় একেলগে আছিলোঁ এটা সময়ত। মই দেখিছোঁ যে নাটক কৰিছিলোঁ, নাটক চিনেমা এইটো এটা ভাল কাম, ভাল কথা, কিন্তু যিটো সপোন ফৰিভাৰে দিব পাৰে সেইটো মই নাটকৰ পৰাই ৰিপৰ্টিঙৰ পৰাই মই ভাবিব পৰা নাই। সেয়েহে মই ইয়াত আজি এনেকুৱা এটা পৰিকল্পনা কৰি আছোঁ য'ত মই নিজে নিউজ চেনেল খুলিব পৰাৰ পৰিকল্পনা কৰিব পাৰিছোঁ। মোৰ এটা গুৱাহাটীৰ মজিয়াত সুন্দৰ মানুহৰ জনসাধাৰণৰ মাজত সোমাই যাব পৰা এটা নিউজ চেনেল মই প্ৰতিষ্ঠা কৰিবলৈ বিচাৰোঁ, ফৰিভাৰৰ লগত জড়িত হৈ ফৰিভাৰৰ ইনকামৰে, ফৰিভাৰৰ পইচাৰে। ইয়াকে ফৰিভাৰ বুলি কয়। আজি ফৰিভাৰৰ মাজত আহি পেলাই দেলহি পাব্লিক স্কুলৰ নিচিনা এখন লেখত ল'বলীয়া স্কুলত মোৰ নিজৰ সন্তানক এডমিশ্যন দিয়াৰ পৰিকল্পনা কৰিব পাৰিছোঁ, য'ত বহুত ব্যক্তিয়ে চিন্তা কৰিব লগা বিষয়। এয়া মোৰ অহংকাৰ নহয়, এটা সময়ত য'ত বাছৰ ভাড়া নাছিলে বন্ধুসকল, য'ত ফৰিভাৰে মোক এনেকৈ পৰিৱৰ্তন কৰিছে, অকল মোকেই নে, অসমত যে কিমান ব্যক্তিৰ জীৱনৰ পৰিৱৰ্তন হৈ গৈছে চাব বিচাৰে, হেল্ল' চাব বিচাৰে, ঠিক আছে। সেইসকল ব্যক্তিক মই যেনেকৈ ইয়াত আগবাঢ়িছোঁ, মই যেনেকৈ আজি ছিনিয়ৰ মেনেজাৰ হৈছোঁ, মই যেনেকৈ ইয়াত 200,000 টকা ইনকাম কৰিবলৈ সুযোগ পাইছোঁ, মোৰ লগত এনেকুৱা কেইবাজনো লিডাৰ আছে, তেওঁলোকেও যথেষ্ট তেওঁলোকৰ জীৱনত আগবাঢ়িছে। তো মই আটাইবোৰকে মিউজিকৰ সৈতে মই অল মেনেজাৰ ইন এবভ মই মঞ্চত বিচাৰিম, প্লিজ অল মেনেজাৰ প্লিজ কাম অন দ্য স্টেজ, ৱাও নাচিব লাগিব। মই লাইট দিবলৈ চেষ্টা, লাইট বিচাৰি মই মঞ্চত
মই হলৰ ভিতৰৰ লাইটটো দিবলৈ অনুৰোধ জনাম, কাৰণ মই পোৱা নাই, ভিডিঅটো পোৱা নাই। থেংক ইউ, থেংক ইউ। আচলতে মঞ্চত লাইটটো পোৱা নাই ভালকে। ঠিক আছে, আপোনালোকে দেখিলে হ'ব, হ'ব, অ'কে। এয়া জাষ্ট মই টাইম হৈ গৈছে, আপোনালোকৰ মাজত দেখিলোঁ, মই আন এটি সুন্দৰ মিউজিকৰ মাজত দূৰ দূৰণিৰ পৰা কেইবাজনো মেনেজাৰ আমাৰ মাজত উপস্থিত হৈছে। পৰিবাৰৰ ভিডিঅ'ৰ মাধ্যমত তেওঁলোকৰ কথা বতৰা আপোনালোকে শুনিছে, গতিকে মই আকৌ মাইক্ৰ'ফোন দিবলৈ নিবিচাৰোঁ, পিছত আমি আহিম আকৌ। এয়াই হৈছে পৰিবাৰ। এখেতসকলৰ কোনোবা খুব এডুকেটেড আছে আৰু কোনোবা খুব স্কুলৰ বাৰাণ্ডাই দেখা নাই তেনেকুৱা ব্যক্তিও আমাৰ মাজত আছে।